অসমবাসীৰ ৰাইজৰ বাবে এক দুখবৰ, যিটো দুখবৰ শুনিলে আপুনি হয়তো কান্দি উঠিব। অসমৰ জনপ্ৰিয় তথা জ্যেষ্ঠ অভিনেতাৰ নিপন গোস্বামী ছাৰৰ এটা খবৰে সমগ্ৰ অসমবাসীকে বৰ্তমান কন্দুৱাই তুলিছে। জনপ্ৰিয় তথা জ্যেষ্ঠ অভিনেতাগৰাকী হৃদৰোগত আক্ৰান্ত হৈ স্বাস্থ্যৰ যথেষ্ট অৱনতি হোৱাৰ হেতুকে গুৱাহাটী নেম কেয়াৰ হস্পিটেলৰ ICUত বৰ্তমান চিকিৎসাধীন হৈ আছে। ডাক্তৰীয়ে জনোৱাৰ অনুসৰি তেখেতৰ স্বাস্থ্যৰ বৰ্তমান যথেষ্ট সংকটজনক। এই খবৰটোৱে সমগ্ৰ অসমবাসীকে কন্দুৱাই তুলিছে। এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে অভিনেতাগৰাকীৰ কাৰণে অসমৰ সকলোৱে প্ৰাৰ্থনা কৰিব পাৰে ভগৱানৰ ওচৰত। আমিও প্ৰাৰ্থনা কৰিছোঁ যাতে অভিনেতাগৰাকী অতি সোনকালে আৰোগ্য হৈ সুস্থ হৈ উঠক। ভিডিঅ'টো শেষলৈকে চাই সকলোকে ধন্যবাদ জনাইছোঁ। প্ৰাৰ্থনা কৰিব যাতে তেওঁ সুস্থ হৈ উঠে।